আপোনাৰ ভিতৰত যি দুখ, কষ্ট, শংকা বা বিভিন্ন মানসিক চিন্তাবিলাক আঁতৰ কৰি এক সুন্দৰ ভৱিষ্যতৰ দিশত গতি কৰিবৰ কাৰণে আপুনি নিশ্চয় বিভিন্ন প্ৰক্ৰিয়াবিলাক অৱলম্বন কৰে। আপুনি বিভিন্ন সময়ত পূজা অৰ্চনা কৰে, মন্দিৰ দৰ্শন কৰে বা বিভিন্ন কৰ্মকাণ্ডবিলাক কৰে। আপোনাৰ ইয়াৰ উদ্দেশ্য এটাই, যাতে আপুনি আপোনাৰ শাৰীৰিক মানসিকভাৱে আপুনি সক্ৰিয় আৰু সবল হৈ পৰে আৰু ভৱিষ্যতত হ'বলগীয়া প্ৰত্যেকটো নিগেটিভ ঘটনাক আপুনি মুখামুখি হ'ব পাৰে আৰু প্ৰত্যেকটো পজিটিভ ঘটনাত আপুনি যাতে ষ্টেবল হৈ থাকে, স্থিৰ হৈ থাকে। আৰু সেই কামনালৈ আপুনি ঈশ্বৰৰ ওচৰত প্ৰাৰ্থনা কৰে, হে প্ৰভু, মোৰ আগন্তুক সময়খিনি সুখময় হওক, মোৰ আগন্তুক সময়খিনি মই ইচ্ছা কৰাৰ নিচিনাই পাৰ হওক। কিন্তু প্ৰকৃতাৰ্থত আমি যদি ভালকৈ এনালাইজ কৰোঁ, আমি দেখা পাওঁ যে বহু সময়ত আমি আকাংক্ষা কৰাৰ নিচিনা বা আমি বিচৰাৰ নিচিনাই আমাৰ জীৱনটো গতি নকৰে। আমি আশা কামনা কৰোঁ সুখৰ, কিন্তু আমি প্ৰাপ্তি কৰোঁ দুখৰ। আৰু আমি দুখৰ সৈতে ইমান সংপৃক্ত হৈ যাওঁ, দুখৰ সৈতে আমি ইমান ভিতৰলৈ সোমাই যাওঁ যে আমি তাৰ পৰা ওলাবই নোৱাৰোঁ। আমি দুখেই আমাৰ জীৱনটোৰ মূল হৈ পৰে। কিন্তু এই দুখ, এই বিভিন্ন মানসিক যন্ত্ৰণা, তাৰ পৰা ওলাবৰ কাৰণে আপোনাৰ নিশ্চিত ৰূপত কিবা আপুনি এটা প্ৰক্ৰিয়া অৱলম্বন কৰাটো দৰকাৰ। এনেকুৱা বহু প্ৰক্ৰিয়া আছে যিবিলাক প্ৰক্ৰিয়া আপুনি অৱলম্বন কৰিব পাৰে। কিন্তু এই সকলো প্ৰক্ৰিয়াৰ ভিতৰত মানসিক আৰু শাৰীৰিকভাৱে উন্নতিৰ শিখৰলৈ যাবলৈ আপুনি ৰেইকি ব্যৱহাৰ কৰাটো অতি গুৰুত্বপূৰ্ণ। ৰেইকিয়ে আপোনাৰ জীৱনটোক এটা নতুন দিশ প্ৰদান কৰে। ৰেইকিয়ে আপোনাৰ জীৱনটোৰ সুখময় কৰি তোলে। আপোনাৰ শাৰীৰিক সমস্যাবিলাক নাইকিয়া কৰি দিয়ে, আপোনাৰ মানসিক সমস্যাবিলাক নাইকিয়া কৰি দিয়ে। আৰ্থিক দিশত আপুনি যি আগবাঢ়িব বিচাৰে, আপুনি তাক গতি কৰিব পাৰে, আপুনি সেই দিশত আপুনি লাভৱান হ'ব পাৰে। আপোনাৰ যি প্ৰেম, আৱেগ ইত্যাদি বিষয়বিলাকত আপুনি সুন্দৰতম দিশত গতি কৰে। ঠিক সেইধৰণে আপোনাৰ মান সন্মানৰ বিষয়টো সদায় ভাল দিশত গতি কৰে। আপোনাৰ পৰিয়ালৰ যিটো বিষয়, তাতো উন্নতি আপুনি ভাল ফল লাভ কৰে, এটা সুন্দৰ বান্ধোন আপোনাৰ সৃষ্টি হয়। সেইধৰণে আপোনাৰ সতি সন্ততিৰ বিষয়টোতো অতি ভাল ফল আপুনি লাভ কৰে। আপোনাৰ গুৰুৰ কৃপা আপুনি লাভ কৰে, আপুনি জ্ঞান আৰু বুদ্ধিৰ বিকাশ হয়, আপোনাৰ সামাজিক স্থিতি অতি উন্নতমৰ হয়। ৰেইকি এক চাইণ্টিফিক প্ৰক্ৰিয়া। ৰেইকিৰ জৰিয়তে আপুনি কিছুমান পইণ্ট থাকে, সেই পইণ্টবিলাকত হিলিং কৰা যায়। আৰু আপুনি নিশ্চয় জানে যে আপোনাৰ শৰীৰটোৰ ইমান অদ্ভুত আৰু ঐশ্বৰিক শক্তি থাকে, তাক যদি সঠিকভাৱে ব্যৱহাৰ কৰা যায়, ই আপোনাৰ জীৱনত মিৰেকল সাধন কৰে, এক ঈশ্বৰী শক্তি আপুনি লাভ কৰে। আৰু সেইকাৰণে ৰেইকি কৰা দৰকাৰ। ৰেইকিয়ে মাত্ৰ আপোনাৰ শাৰীৰিক সমস্যাবিলাক দূৰ কৰাই নহয়, মানসিক সমস্যাবিলাক দূৰ কৰাই নহয়, ই বৌদ্ধিক আৰু আধ্যাত্মিক দিশত আপোনাক গতি কৰাই লৈ যায়। আপুনি ঈশ্বৰক ওচৰৰ পৰা অনুভৱ কৰে, প্ৰতিটো সময় আপুনি সুখময় কৰি তুলিব পাৰে। জীৱনটোৰ যিবিলাক লাগতিয়াল বিষয়, তাকো আপুনি প্ৰাপ্তি কৰে, লগতে বৌদ্ধিক আৰু আধ্যাত্মিক দিশত আপুনি গতি কৰে। প্ৰত্যেকজন শিশুৱে তেওঁৰ পঢ়াত মনোনিৱেশ কৰে, শিক্ষাত তেওঁলোকৰ ভাল এটা ফল লাভ কৰে। ৰেইকি হিলিং সেইকাৰণে অতি গুৰুত্বপূৰ্ণ। ৰেইকি হিলিঙৰ লগতে আপুনি EFT ইউজ কৰিব পাৰে, আৰু বহুলোকে এক্সিছ কনচিয়াছনেছ, এক্সিছ বাৰ্ছৰ প্ৰেক্টিছ কৰে। ই জীৱনটোক আৰু মিৰেকল কৰি তোলে আৰু আপোনাৰ যি ইনাৰ ট্ৰান্সফৰ্মেশ্যন কৰাত সৰ্বতোপ্ৰকাৰে কাম কৰাৰ এটা সামূহিক প্ৰক্ৰিয়া হৈ পৰে। গতিকে যদিহে আপুনি ভাবে যে আপোনাৰ জীৱনটো সুন্দৰময় হোৱাটো বা আপোনাৰ জীৱনটো আগন্তুক প্ৰতিটো সময় আপুনি হেলা ৰঙে আগবাঢ়ি যোৱাটো বা যিকোনো বাধাক নেওচি আপুনি আগবাঢ়ি যোৱাটো বা আপোনাৰ যিবিলাক বৰ্তমান সমস্যা তাক দূৰ কৰাটো বা যিবিলাক বিষয়ে আপোনাক মনোকষ্ট দিয়ে, সেই মনোকষ্টৰ বিষয়বিলাকৰ পৰা আপুনি এখন সুন্দৰতম মনোকামনা বা মনৰ আনন্দৰ কাৰণে আপুনি যাতে জীয়াই থাকিব পাৰে, তেনেকুৱা এখন পৃথিৱীলৈ আপুনি গতি কৰে। সেইকাৰণে ৰেইকি আপোনাৰ জীৱনত অতি প্ৰয়োজনীয় বস্তু। ৰেইকিক ব্যৱহাৰ কৰাটো অতি গুৰুত্বপূৰ্ণ। তাক ব্যৱহাৰ কৰি আপোনাৰ জীৱনটোক আপুনি সুন্দৰময় কৰি তুলিব পাৰে। ৰেইকি প্ৰক্ৰিয়াটো যদিও ই এক জাপানীজ প্ৰক্ৰিয়া, ইয়াৰ ৱৰ্ডটো জাপানীজ ৱৰ্ড হয়,
কিন্তু এই প্ৰক্ৰিয়াটো ভাৰতত অতীজৰ পৰাই চলি আহিছিলে। ভাৰতীয় লোকে তাক এই উৰ্জা শক্তিক, শিৱ শক্তিক, প্ৰাণশক্তিক ব্যৱহাৰ কৰি জীৱনটোক সুন্দৰতম দিশত গতি কৰিবলৈ আগৰ পৰাই অভ্যাস কৰি আহিছে। ই এক চাইণ্টিফিক প্ৰক্ৰিয়া। আপোনাৰ শৰীৰৰ 24 পইণ্টছত, 24 ভাৰ্টিব্ৰা, 24 পইণ্টছত ই হিলিং কৰা যায়। তাৰোপৰি বহুকেইটা এনেকুৱা পইণ্টছ আছে যিবিলাক পইণ্টছত হিলিং কৰা যায়। আপুনি নিশ্চয় একুপ্ৰেচাৰ, ৰিফ্লেক্সলজি শুনিছে। ঠিক সেইধৰণেই ই এক চাইণ্টিফিকেলি ই আপোনাক কামত দিয়ে আৰু নিশ্চিত ৰূপত কিছু বিশ্বব্ৰহ্মাণ্ডীয় শক্তিক আপুনি ধাৰণ কৰে বা আপুনি ঈশ্বৰীয় শক্তিক ধাৰণ কৰে, যাৰ ফলত আপুনি অন্যজন লোকক শক্তি সঞ্চাৰিত কৰিব পাৰে, অন্যজন লোককো তেওঁৰ জীৱনত পৰিৱৰ্তন নিশ্চিত কৰি তুলিব পাৰে। গতিকে বন্ধুসকল, নিশ্চিত ৰূপত আপোনালোকে ৰেইকি অভ্যাস কৰিব, আপোনালোকৰ জীৱনটো সুন্দৰময় কৰি তুলিব। ৰেইকি কনচিয়াছনেছ আপোনাৰ জীৱনৰ এটা অতি গুৰুত্বপূৰ্ণ বিষয়। ধন্যবাদ।